18 চনত যেতিয়া এপ্লাই অনলাইন আসাম পুলিশে এপ্লাই অনলাইন অনুসৰণ হৈছিলে তেতিয়া আমাৰ এটা অফিচিয়েল নটিফিকেশ্যন এটা কথা দিয়া আছিলে যে আমাৰ যিমানখিনি পোষ্ট আছিলে সেই পোষ্টৰ অনুপাতে এটা পোষ্টত আমাৰ কি কে মাতিব 5 জনকে মাতিব কিন্তু এই ক্ষেত্ৰত আমাৰ এটা বেমেজালি সৃষ্টি হৈছে বৰ্তমানে যি সকলো অসম পুলিচৰ যিমানখিনি এই আছে বিভাগ আছে সেই বিভাগখিনি গোটাই হয় আমাৰ 9000 কিবা চামথিং কিবা এটা হয় এবভ হয় কিন্তু আমাৰ এই পৰিক্ষেত্ৰত আমাক বৰ্তমানে মতা গৈছে যে 18000 পৰীক্ষাৰ্থী মতা হৈছে কিন্তু আমাৰ যদি এটা পোষ্টত আমি চাওঁ তেতিয়াহ'লে 5 জনকে মাতিলে আমাৰ 45000 ওপৰত হয় কিন্তু 45000 বিপৰীতে আমাৰ 18000 পৰীক্ষাৰ্থী মতা হৈছে কিন্তু এই ব্যৱস্থা হৈছে কিয় কি কাৰণেনো এনেকুৱা ধৰণৰ পৰিলক্ষিত হৈছে এনেকুৱা ধৰণৰ কিয় বিমেজালি সৃষ্টি হৈছে আমাক অসম চৰকাৰ লগতে DGP ছাৰে এটা স্থিৰ কৰি দিয়ক যে যাতে ইয়াৰ বিমেজালি কিয় সৃষ্টি হৈছে আমাৰ আজি ইমান কষ্ট হৈছে আমাৰ ৰাতি যিদিনা আমাৰ ৰিজাল্ট দিছে সেই ৰিজাল্ট দিয়াৰ দিনৰ পৰা আমাৰ আজিলৈকে পেটত ভাত নাই আমি চিন্তাত আমি ক'ব পৰা নাই আৰু লগতে আমাৰ ৰাতি টোপনি ধৰা নাই কিন্তু হৈছে কিয় আমাক চৰকাৰে এটা উচিত সিদ্ধান্তত উপনীত কৰাব পৰা নাই কিয় এনেকুৱা বেমেজালি সৃষ্টি হৈছে আমি কি ভুল কৰিছোঁ যাৰ যাতে এনেকুৱা ভুলৰ শাস্তি আমাক অসমৰ প্ৰত্যেকজন তেজাল ডেকা গাভৰুক এনেকুৱাজনক কষ্ট সন্মুখীন কৰাইছে গতিকে আমাক এটা আমাক সিদ্ধান্তত উপনীত কৰক যাতে আমি কি কৰিম এতিয়া আমি কৰিম কি আমি এটা এজন এজন নিবনুৱা হৈছোঁ কিন্তু নিবনুৱা হৈ আমি ঘৰখনৰ গোটেই পৰিয়ালটো পোহপাল দিয়া হৈছে কৰিম কি আমি এতিয়া হাজিৰা কৰাৰ বাহিৰে আমি এজন উপায় নাইকিয়া হৈছে আমি এজন শিক্ষিত নবনুৱা হৈ আজি আমি হাজিৰা কৰিবলৈ বাধ্য হৈ পৰিছোঁ গতিকে আমাক কিবা এটা চৰকাৰে এটা সিদ্ধান্ত দিয়ক যাতে আমি ইয়াৰ ব্যৱস্থা আপোনালোকে সোনকালে কৰক যাতে আমি কৰিম কি গতিকে ইয়াকে কৈ আমি অসম চৰকাৰক অনুৰোধ জনাইছোঁ DGP চৰকাৰ মহোদয় অনুৰোধ জনাইছোঁ যাতে এইটো এটা উচিত সিদ্ধান্তত আমাৰ উপনীত কৰি কৃতাৰ্থ কৰে যেন 18 চনত যেতিয়া এপ্লাই অনলাইন আসাম পুলিচে এপ্লাই অনলাইন অনুসৰণ হৈছিলে তেতিয়া আমাৰ এটা অফিচিয়েল নটিফিকেশ্যন এটা কথা দিয়া আছিলে যে আমাৰ যিমানখিনি পোষ্ট আছিলে সেই পোষ্টৰ অনুপাতে এটা পোষ্টত আমাৰ কি কে মাতিব 5 জনকে মাতিব কিন্তু এই ক্ষেত্ৰত আমাৰ এটা বেমেজালি সৃষ্টি হৈছে বৰ্তমানে যি সকলো অসম পুলিচৰ যিমানখিনি এই আছে বিভাগ আছে সেই বিভাগখিনি গোটাই হয় আমাৰ 9000 কিবা চামথিং কিবা এটা হয় এবভ হয় কিন্তু আমাৰ এই পৰিক্ষেত্ৰত আমাক বৰ্তমানে মতা গৈছে যে 18000 পৰীক্ষাৰ্থী মতা হৈছে কিন্তু আমাৰ যদি এটা পোষ্টত আমি চাওঁ তেতিয়াহ'লে 5 জনকে মাতিলে আমাৰ 45000 ওপৰত হয় কিন্তু 45000 বিপৰীতে আমাৰ 18000 পৰীক্ষাৰ্থী মতা হৈছে কিন্তু এই ব্যৱস্থা হৈছে কিয় কি কাৰণেনো এনেকুৱা ধৰণৰ পৰিলক্ষিত হৈছে এনেকুৱা ধৰণৰ কিয় বিমেজালি সৃষ্টি হৈছে আমাক অসম চৰকাৰ লগতে DGP ছাৰে এটা স্থিৰ কৰি দিয়ক যে যাতে ইয়াৰ বিমেজালি কিয় সৃষ্টি হৈছে আমাৰ আজি ইমান কষ্ট হৈছে আমাৰ ৰাতি যিদিনা আমাৰ ৰিজাল্ট দিছে সেই ৰিজাল্ট দিয়াৰ দিনৰ পৰা আমাৰ আজিলৈকে পেটত ভাত নাই আমি চিন্তাত আমি ক'ব পৰা নাই আৰু লগতে আমাৰ ৰাতি টোপনি ধৰা নাই কিন্তু হৈছে কিয় আমাক চৰকাৰে এটা উচিত সিদ্ধান্তত উপনীত কৰাব পৰা নাই কিয় এনেকুৱা বেমেজালি সৃষ্টি হৈছে আমি কি ভুল কৰিছোঁ যাৰ যাতে এনেকুৱা ভুলৰ শাস্তি আমাক অসমৰ প্ৰত্যেকজন তেজাল ডেকা গাভৰুক এনেকুৱাজনক কষ্ট সন্মুখীন কৰাইছে গতিকে আমাক এটা আমাক সিদ্ধান্তত উপনীত কৰক যাতে আমি কি কৰিম এতিয়া আমি কৰিম কি আমি এটা এজন এজন নিবনুৱা হৈছোঁ কিন্তু নিবনুৱা হৈ আমি ঘৰখনৰ গোটেই পৰিয়ালটো পোহপাল দিয়া হৈছে কৰিম কি আমি এতিয়া হাজিৰা কৰাৰ বাহিৰে আমি এজন উপায় নাইকিয়া হৈছে আমি এজন শিক্ষিত নবনুৱা হৈ আজি আমি হাজিৰা কৰিবলৈ বাধ্য হৈ পৰিছোঁ গতিকে আমাক কিবা এটা চৰকাৰে এটা সিদ্ধান্ত দিয়ক যাতে আমি ইয়াৰ ব্যৱস্থা আপোনালোকে সোনকালে কৰক যাতে আমি কৰিম কি গতিকে ইয়াকে কৈ আমি অসম চৰকাৰক অনুৰোধ জনাইছোঁ DGP চৰকাৰ মহোদয় অনুৰোধ জনাইছোঁ যাতে এইটো এটা উচিত সিদ্ধান্তত আমাৰ উপনীত কৰি কৃতাৰ্থ কৰে যেন।